নমস্কার মই উদয় শঙ্কৰ আৰু মই আজি উপস্থিত আছো আপোনাৰ সকলোৰে এখন প্ৰিয় সিৰিয়েল যাৰ নাম হ'ল আংখিৰ জোনাক আৰু মোৰ সমুখত বহি আছে আপোনালোকৰ মৰমৰ ময়ৰি নমস্কার থ্যাংক ইউ মৰি মৰি বুলিয়ে কৈছো তাৰ পিছতে আসল নামটো কম মৰি বুলিয়ে এটো কাৰণে কৈছো আমি ইমান একাত্ম হৈ পৰিছো এই সিৰিয়েলখনৰ লগত বিশেষকৈ ময়ৰি কেৰেক্টাৰটোৰ লগত আৰু আমি জানিবলৈ পাইছো যে বহুত ছোৱালীয়ে হেনো এটা নতুনকৈ চিন্তা কৰিছে যে বিয়া হোৱাৰ পিছত ময়ূৰীৰ নিচিনাকেই সেন্দুৰ ল'ব ময়ূৰীৰ নিচিনাকেই কাপোৰ পিন্ধিব ময়ূৰী ইজ এ ইনফ্লুৱেঞ্চ নাও ময়ূৰী কেৰেক্টাৰটো এটা ইনফ্লুৱেঞ্চ হৈ গৈছে গতিকে আচল নামটো এতিয়া মই ক'ব খুজিছোঁ এয়া আমাৰ আগত পৰি আছে বাবলী বৰা বাবলীয়ে বহু দিনৰ পৰা অভিনয়ৰ লগত জড়িত হৈ আছে কিন্তু মই ভাবোঁ বাবলীৰ জীৱনত এইখন চিৰিয়েল চাগে টাৰ্ণিং পইণ্ট নহয়নে এখন মোৰ অভিয়াছলি মোৰ এখন টাৰ্ণিং পইণ্ট হয় কিন্তু ইয়াৰ আগতে মই আৰু এখন কৰিছিলোঁ নুপুৰ তাতে মই কমপ্লিট এটা এইখন আউখিৰ জোনাকৰ এটা মই খুব পজিটিভ এজনী ছোৱালী কিন্তু যিখন নুপুৰ কৰিছিলোঁ সেইখনত কমপ্লিট এটা নিগেটিভ চৰিত্ৰ কৰিছিলোঁ তাতে মই তো সেইখনো এখন মোৰ জীৱনৰ খুব মানে স্মৰণীয় এখন ধাৰাবাহিক আমি ক'ব লাগিব যে বাবলী সঁচাকৈ খুব বেছি লাকি কাৰণ কিয় তেওঁ কৰা দুখন চিৰিয়েলত দুইটা কেৰেক্টাৰে তেওঁ বিভিন্ন মানে ভিন্ন ভিন্ন আৰু এইখন চিৰিয়েলত ৰূপকমল দাৰ যিটো সৃষ্টি ৰূপকমল দাৰ দৃষ্টিৰে যিটো ময়ূৰী যিটো কেৰেক্টাৰ সেই কেৰেক্টাৰটো প্ৰথম যেতিয়া আমি দেখিছিলোঁ যে ককাকৰ ভৰিত ধৰি পেলাই সেৱা কৰা ভনীয়েকক খুব ষ্ট্ৰংলি ভনীয়েকৰ পিছত ছাপৰ্ট কৰা সেই গোটেই বস্তুটো যেতিয়া তুমি কৰি গৈ আছিলা তোমাৰ অভিজ্ঞতাটো কেনেকুৱা বা তুমি কেনেকুৱা ধৰণে নিজক মেণ্টেলি প্ৰিপেয়াৰ কৰিছিলা বাৰু প্ৰথম কথা ৰূপকমল হাজৰিকাৰ পৰিচালনাৰ তেখেতৰ যিটো পৰিচালনা কৰে তেখেতে যেনেকৈ পৰিচালনা কৰে তেখেতো খুবেই সুকীয়া তেওঁৰ লগত কাম কৰি খুবেই ভাল লাগে প্ৰত্যেকজন আৰ্টিষ্টৰ মুখতে শুনিছোঁ যে ৰূপকমল দাৰ কামৰ মানে ষ্টাইলটো বহুত বেলেগ বহুত বেলেগ বহুত বেলেগ আৰু তেওঁ আৰ্টিষ্টক গতাই দিয়ে আচলতে যে তোমাৰ এইটো চৰিত্ৰ তুমি কেনেধৰণে ৰাইজৰ আগত মানে প্ৰকাশ কৰা তোমাৰ অভিনয়খিনি সেই বস্তুটো মানে অভিনেতা অভিনেত্ৰীক দি দিয়ে পাৰ্মিশ্যনটো তেওঁ দি দিয়ে প্ৰথম কথা যেতিয়া পাপুদাই মোক ক'লে যে আংশীৰ জোনাকৰ এটা চৰিত্ৰ ময়ূৰী যিজনী অৰুন্ধতী আৰু ময়ূৰী দুজনী বাই ভনী আৰু সেই চৰিত্ৰটো মোৰ চৰিত্ৰটো যেতিয়া তেওঁ মোক বুজাইছে যে এজনী খুব সাধাৰণ ঘৰৰ ছোৱালী আৰু তাইৰ পঢ়া শুনা কৰি এখন ঘৰ ধৰা ছোৱালী এজনী তো তেতিয়া মোৰ মনত এটাই ভাৱ আহিছিল যে মই কেনেকুৱা ধৰণে সেই চৰিত্ৰটো ৰাইজৰ আগত দাঙি ধৰিব পাৰিম সেইটো মোৰ কাৰণে চবতকেইটা ডাঙৰ এটা মানে চেলেঞ্জেছ আছিলে মোৰ কাৰণে কাৰণ মই ইয়াৰ আগতেও দুখন তিনিখন ধাৰাবাহিক কৰিছোঁ তাত মই কমপ্লিটলি নিগেটিভ এটা চৰিত্ৰ মই ৰাইজৰ আগত দিছোঁ তো এইটো মোৰ কাৰণে একদম ব্যতিক্ৰমী এটা চৰিত্ৰ আছিলে তো মই ইয়াৰ ইমান ছাটল মানে তোমাৰ ডাইলগ ডেলিভাৰী হওক তোমাৰ চাউনিবিলাক হওক ইমান বেছি ছাটল নহয় মই যেতিয়া তোমাৰ লগত কথা পাতি আছোঁ মোৰ কিন্তু মোৰ চকুৰ আগত কিন্তু ময়ূৰীয়ে ময়ূৰী ভাঙি আছে গতিকে মই ভাবোঁ ইমান সহজ নাছিল চাগে এনেকুৱা কিবা অসুবিধা বা এনেকুৱা কেতিয়াবা এনেকুৱা ধৰণৰ কিবা হৈছিল নেকি ডাইলগৰ ক্ষেত্ৰত হওক বা সেই সময়টোত সেই পৰিৱেশটোত কিছুমান বস্তু কৰোঁতে কিবা অসুবিধা তুমি পাইছিলা নেকি অসুবিধা মানে যেতিয়া আমি আৰম্ভ কৰিছোঁ চিৰিয়েলখন যেতিয়া আমি শ্বুটিং আৰম্ভ কৰিছোঁ তেতিয়া দুদিনমান মই চৰিত্ৰটোত সোমাব পৰা নাছিলোঁ কাৰণ বেক টু বেক মোৰ তাৰ আগত মই এটা নিগেটিভ চৰিত্ৰ কৰি আহিছোঁ তাৰপিছত মোৰ এইখন যেতিয়া একদম কমপ্লিট এজনী পজিটিভ ছোৱালী খুব ঠাণ্ডা মাণ্ডা ছোৱালী এজনী পঢ়া শুনা কৰা ছোৱালী এজনী যিটো মই কেতিয়াও মানে ৰিয়েল লাইফ মই নহয় তো প্ৰথম অৱস্থাত মোৰ পঢ়াত খুব মইতো একেবাৰে গাধ মানে আৰু ক'বলৈ গ'লে তো প্ৰথম অৱস্থাত কষ্ট হৈছিলে যে মই সেই চৰিত্ৰটোত সোমাব পৰা নাছিলোঁ তাৰপিছত পাপুদাৰ লগত অকণ কথা বতৰা হ'লোঁ পাপুদাৰে খুব ধুনীয়াকৈ বুজাই দিলে তাৰপিছত লাহে লাহে মই নিজে চেষ্টা কৰিবলৈ ল'লোঁ ঘৰতে হওক বা মই ফ'ল' কৰোঁ মই ন' ডাউট সেনেকুৱা নহয় যে মই কাকো ফ'ল' নকৰোঁ মই যিহেতু গাঁৱৰ পৰাই বিলং কৰোঁ গাঁৱৰ পৰাই আহিছোঁ তো মই মানে তেতিয়া ভাবিছোঁ যে গাঁৱৰ এজনী সাধাৰণ ঘৰৰ ছোৱালী এজনী কেনেকুৱা হ'ব পাৰে তাইৰ থকা তাইৰ কথা কোৱাৰ ষ্টাইল বা কাপোৰৰ ষ্টাইল কিমান সাধাৰণ হ'ব পাৰে এজনী ছোৱালী এজনী মাষ্টৰৰ যে কিমান সাধাৰণ হ'ব পাৰে আৰু সেই বস্তুখিনি কৰাৰ কাৰণে চাগে আমি মই তোমাক ক'লো ন মোৰ মই এই আমি ইণ্টাৰভিউটো আৰম্ভ কৰাৰ আগে আগে মই কৈছোঁ তুমি যে প্ৰথম ককাকক দেখি পেলাই ফুটপাথত সেৱা কৰিছিলা সেই চিনটোৱে কিন্তু বহুত মানুহৰ অন্তৰত ময়ূৰী কেৰেক্টাৰটো সোমোৱাই দিছিলে মোৰ এনেকুৱা লাগিছিল স্নাম বৰ্ণভলে একেই বিয়া পাতি আনিব নেকি এই চলিব পাৰিবনে কাৰণ বৰ্ণভৰ কেৰেক্টাৰটো আছিলে খুব বেছি উচ্চাকাংক্ষী আৰু আজিৰ দিনৰ এজনী ছোৱালীয়ে এজন বয়সস্থ ব্যক্তিক দেখি পেলাই মানে
সেৱা কৰা তা হে বস্তুখিনি আকো এবাৰ মানে প্ৰতিফলিত কৰাটো হে ময়ৰি কেৰেক্টাৰটো এদি আমাৰ কাৰণে বৰ সুন্দৰ এটা মানে আমাৰ কাৰণে কি বৰ অনুভৱ আছিলে হে কাৰণে মই কৈছো যে তোমাৰ এনেকুৱা কিবা তুমি অসুবিধা আছে নাই কষ্ট হৈছে চৰিত্ৰটোৰ মাজত খুমা বলে মোৰ কষ্ট হৈছে আৰু যেটো মোৰ ডায়লগ ডেলিভাৰি আছিল হেটো একদম একদম নরমাল আছিল যেটো মই এটা ডায়লগ কলে যেতিয়া মানুহৰ ইমোশনটো তাত আছিল মোৰ ডায়লগৰ প্ৰতিটো ডায়লগতে তো হেখিনি মই যেতিয়া কেমেৰাৰ আগত ফেস কৰি পেলাই বা মোৰ কোএক্টৰৰ লগত হে বস্তুটো মই দিব লগা হয় তেতিয়া অকণমান মই নিজে প্ৰ্যাকটিছ কৰিব লগা হয় তো হেখিনি অকণমান কষ্ট হৈছিল দুই এদিন তাৰছ লাহে যেতিয়া ময়ৰি চৰিত্ৰত মই খুমাই পৰিলো তো তেতিয়া মোৰ কাৰণে লাহে লাহে ইজি হৈ গ'ল আমিটো মানে আমি আৰু নিশ্চয় দৰ্শক লোক কব যে প্ৰথম মুহূৰ্তৰ পৰা আমি কিন্তু অকণমানো ভবা নাই যে ময়ৰি কেৰেক্টাৰটোৰ লগত বাবলি একাত্ম হ'ব পৰা প্ৰথম দিনটোৰ পৰা প্ৰথম সিনটোৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে যিমানখিনি গৈ আছে যিমানখিনি এপিছ'ড আমি চাই আছোঁ অকল মই বুলি নহয় প্ৰত্যেকজন অসমবাসী দৰ্শকৰ অন্তৰত কিন্তু তুমি এক সুকীয়া স্থান লৈছা আৰু মই ভাবোঁ ময়ূৰী কেৰেক্টাৰটো এটা স্মৰণীয় কেৰেক্টাৰ হৈ ৰ'ব তোমাৰ নিশ্চয় নিশ্চয় মানে ৰাইজৰ যিখিনি সঁহাৰি ছ'চিয়েল মিডিয়াৰ জৰিয়তে হওক বা এনি পাৰ্চনেলি মেছেজ কৰিয়ে হওক বা কেতিয়াবা কাৰোবাৰ থ্ৰুৰে নাম্বাৰ বিচাৰি বিচাৰি মোক ফোন কৰি যিখিনি তেওঁলোকৰ মানে কথা মোৰ লগত পাতিবলগীয়া থাকে তো সেইখিনি যেতিয়া ৰাইজৰ পৰা পাইছোঁ মানে সঁচাকৈ ভাবিছোঁ যে হয় মই ময়ূৰী চৰিত্ৰটো ৰাইজৰ আগত ভালকৈ দাঙি ধৰিব পাৰিছোঁ বা এটা চিম্বল বহাব পাৰিছোঁ যে ময়ূৰী চৰিত্ৰটো তেওঁ ৰাইজে লৈছে তো মোৰ কাৰণে সেই বস্তুটো খুবেই ডাঙৰ কথা এগৰাকী শিল্পীৰ কাৰণে মই ভাবোঁ অসমবাসী ৰাইজৰ মাজত এগৰাকী ময়ূৰী হিচাপে মই যিহেতু বাবলি তো ময়ূৰী হিচাপে ৰাইজৰ মাজত থাকিব পৰাটো বহুত ডাঙৰ কথা আৰু ডাঙৰ কথাটো কিয় মই এইটো কাৰণে কৈছোঁ বহুত এনেকুৱা যিহেতু লকডাউন আছিলে লকডাউনৰ মাজত চিৰিয়েল চাইছে মানুহে ঘৰতে আবদ্ধ হৈ আছে গতিকে যিটো একাত্মতা সেই চিৰিয়েলখনৰ লগত আহী জোনাকৰ লগত অডিয়েঞ্চৰ যিটো একাত্ম ভাৱ আমি মানে কথা পাতোঁতে ময়ূৰী বুলিয়ে কথা পাতোঁ তাৰমানে আৰু সেই বস্তুটো খুব টান কিন্তু টান কাৰণ কোনোবা এগৰাকী ব্যক্তিক সেই অভিনয় চাই পেলাই সেই কেৰেক্টাৰটোৱেদি মতা বা সেই কেৰেক্টাৰটোৱেদি এটা পৰিচয় পোৱাটো এটা বিৰাট ডাঙৰ মানে এচিভমেণ্ট বুলি মই ক'ব লাগিব গতিকে ময়ূৰী আমাৰ কাৰণে সঁচাকৈ মানে ময়ূৰীয়ে হৈ থাকোঁ আৰু মই সুধিব খুজিছোঁ ভাবলি গোটেই চিৰিয়েলখন যিহেতু তোমালোকে একেলগে এটা পৰিয়ালৰ নিচিনাকৈ কৰি আছা এনেকুৱা কিবা খুহুটীয়া এনেকুৱা ঘটনা তোমাৰ মনত আছে নেকি যিটোৱে তোমাক এতিয়াও ধৰা বা এই চিৰিয়েলখন শেষ হোৱাৰ পিছত তোমাক অকণমান হ'লেও আমনি কৰোঁ বা আমোদ দিব আচলতে আমাৰ গোটেই ইউনিটটো খুবেই ভাল আছিলে আৰু একদম ফেমিলি আমি এটা আছিলোঁ ধুনীয়া ফেমিলি এটা সৰু ফেমিলি আছিলোঁ কিন্তু খুব ধুনীয়াকৈ আছিলোঁ তাৰ মাজত উৎপল দাৰ লগত মোৰ এটা চিন আছিলে যিটো উৎপল দাই মোৰ ভণ্টিক মানে অৰুন্ধতীক গৈ পেলাই কয় যে তোমাৰ বায়ে মোক ভাল পাওঁ বুলি প্ৰপ'জ কৰিছিলে হয়তো চিনটো ৰাইজে চাইছে বা তুমি হয়তো মনত আছে সেইটো শ্বুটিং আছিলে আমাৰ গীতা মন্দিৰত তো তাৰ মাজতে এটা ডাইলগ আছিলে যে মই তেওঁক কওঁ যে মই তোমাক ভাল পাওঁ বৰ্ণৱ তুমি মোৰ কাৰণে কি মানে মই তোমাক ইমানেই ভাল পাওঁ যে মই মোৰ ভণ্টিকো এৰি দিব পাৰোঁ তেনেকুৱা কিছুমান ডাইলগ আছিলে তো তেতিয়া উৎপল দাই মানে কয় তুমি এইবোৰ কি কৈছা ময়ূৰী মই এতিয়া কাৰোবাৰ পত হেৰি মই এতিয়া কাৰোবাৰ স্বামী সেনেকৈ ক'ব লাগে কিন্তু ডাইলগটো মানে আমাৰ ইমান বেছি তৰ্ক পেচাল আছিলে মানে হাই ভল্টেজ ড্ৰামা আছিলে তো জাষ্ট একশ্যন কৈছে বা উৎপল দাই ঘপককৈ কৈছে তুমি এইবোৰ কি কৈছা ময়ূৰী মই এতিয়া কাৰোবাৰ পত্নী তো সেই ডাইলগটো মানে চব কি ক'লা উৎপল দা তুমি এইটো উৎপল দাই ক'বলৈ যে মই এতিয়া কাৰোবাৰ স্বামী ক'ব লাগে তো ডাইৰেক্ট ইমান চিৰিয়াছ তুমি এইবোৰ কি কৈছা ময়ূৰী মই এতিয়া কাৰোবাৰ পত্নী মই চ সেই ডাইলগটো মানে মোৰ কেতিয়াবা মনত পৰি যায় ঘপককৈ উৎপল দালে হাঁহি উঠি যায় মানে উৎপল দা কি হৈ গৈছিলে বহুত দেৰি আমি মানে হাঁহি হাঁহিয়ে ডাইলগখিনি ডেলিভাৰী দিছিলোঁ বিৰাট বদমাছ উৎপল দা এইয়া মই আগতে কিছুমান লগত মই কৈছোঁ যে উৎপলে ছেটত মানে অকণমান খুব একচুৱেলি খুব খুহুটীয়াকৈ থাকি পেলাই ভাল বিৰাট তাৰ আজি কিন্তু আৰু আমাৰ বাবলিও ক'লে যে উৎপলে ছেটত উৎপাত কৰি থাকি পেলাই বিৰাটেই বদমাছ বিৰাটেই বদমাছ আৰু মাস্কখন লগাই থাকে ন ইমান মানে বদমাছি কৰি থাকে মাস্কখনত আৰু চিনবিলাকত মানে আমি নহঁহাকৈ এটা চিনো আজি মানে আউখীৰ জোনাক শেষ হ'ব হ'ল এটা চিনো উৎপল দাৰ লগত নহঁহাকৈ আমি কৰা নাই মানে যিমান চিৰিয়াছ চিনে নহওক কিয় উৎপল দাৰ ফালৰ পৰা কিবা এটা পইণ্ট ওলাবই 100% আহিব লাগিবই বিৰাট বদমাছ কিন্তু উৎপল দা ধন্যবাদ জনাইছোঁ বাবলি আজি ইয়ালৈ আহিলোঁ আৰু চেটটো খুব মোৰ চিনাকি
আৰু সঁচাকে কৈছোঁ তোমাক খুব সুন্দৰ দেখিছে আৰু অকল সুন্দৰ দেখিলেই নহয় তাৰমানে মই মোৰ দৃষ্টিৰে যিহেতু মই নিজে এজন কোৰিঅ'গ্ৰাফাৰ হিচাপে কাম কৰি আছোঁ মোৰ দৃষ্টিৰে মানে প্ৰত্যেকটো কেৰেক্টাৰৰ সৌন্দৰ্যতাটো তেতিয়াহে থাকে যেতিয়া ভিতৰৰ পৰা সেইটো প্ৰকাশ হয় ময়ূৰী কেৰেক্টাৰটোত তোমাৰ বেশভূষাৰ পৰা লৈ তোমাৰ ডাইলগ ডেলিভাৰী পৰা লৈ পেলাই তোমাৰ যিটো একাত্মবোধ সেই বস্তুটোৱে হয়তো আৰু বহু বছৰলৈকে ময়ূৰীক আমাৰ মাজত জীয়াই ৰাখিব গতিকে তোমালৈ বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিম যে এনেকুৱা সুন্দৰ সুন্দৰ চৰিত্ৰ যাতে তুমি সদায় ৰূপায়ণ কৰিবলৈ তোমাক ঈশ্বৰে সুযোগ দিয়ক আৰু সদায় অসমবাসী তুমি এনেকৈয়ে মৰম পাই পেলাই আগবাঢ়ি গৈ থাকা বহুত শুভেচ্ছা থাকিলে আৰু মোৰ এই অনুষ্ঠানটোত ইন কনভাৰ্চেশ্যন উইথ মি অৰ্থাৎ উদয় শংকৰ ইন কনভাৰ্চেশ্যন উইথ উদয়লৈ তুমি এইকণ সময় দিয়াৰ বাবে তোমালৈ বহুত বহুত ধন্যবাদ থাকিলে আগবাঢ়ি গৈ থাকা থেংক ইউ চ' মাচ উদয়দা মোক মাতি পেলাই ইমানখিনি আমি কথা পাতিলোঁ ত' ভাল লাগিলে মোৰো ভাল লাগিলে তোমালৈও বেষ্ট উইচেছ থাকিলে থেংক ইউ গতিকে দৰ্শকসকল আজি ইমানটা সামৰিব বিচাৰিছোঁ কিন্তু যোৱাৰ আগত সদায় কোৱাৰ দৰে ক'ব বিচাৰিছোঁ লাভ ইয়ৰচেল্ফ ৰেচপেক্ট ইয়ৰচেল্ফ এণ্ড স্প্ৰেড লাভ থেংক ইউ চ' মাছ